আৰু আজি অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ দ্বিতীয় দিন আৰু ইতিমধ্যে বিধানসভাৰ অধিৱেশন চলি আছে। তেনে সময়ছোৱাতে বিধানসভাৰ মৰ্যাদাৰ পৰা তিনিবাৰকৈ নিলম্বন হ'বলগীয়া হৈছে বিধায়ক অখিল গগৈ। তেওঁ মন্তব্য কৰিছে যে মোৰ বিধায়ক পদ খাই দিলেও মই সাম্প্ৰদায়িক সংঘৰ্ষ হ'বলৈ নিদিওঁ, আৰু এইদৰে কেইবাটাও মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে বিধায়ক অখিল গগৈ। আৰু এইদৰে দেখিবলৈ পোৱা গৈছে যে মুখ্যমন্ত্ৰীৰ দায়িত্ব হৈছে, তেওঁ কেইবাটাও মন্তব্য কৰিছে, তাৰে ভিতৰত তেওঁ কৈছে যে মুখ্যমন্ত্ৰীৰ দায়িত্বখন সকলোকে চম্ভালা, গতিকে বিধানসভাত কেৱল হিন্দু মুছলিম চলি থাকে, গতিকে তেওঁ এইদৰে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। আৰু লগতে কৈছে যে মুখ্যমন্ত্ৰীয়ে 24 ঘণ্টা হিন্দু মুছলমান কৰি আছে আৰু CMA সাম্প্ৰদায়িক সংঘৰ্ষ লগাব বিচাৰিছে। এইদৰে তেওঁ যিহেতু বিধানসভাত আজি তিনিবাৰকৈ নিলম্বন হৈছে আৰু তাৰে পাছতে এইদৰে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে যে CMA সাম্প্ৰদায়িক সংঘৰ্ষ লগাব বিচাৰি আছে আৰু হিন্দু মুছলমানৰ কথা শুনি শুনি মোৰ কাণ বিষাই গৈছে বুলি মন্তব্য কৰিছে বিধায়ক অখিল গগৈ। আৰু লগতে তেওঁ কৈছে, তেওঁ এক ডাঙৰ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে, তেওঁ কৈছে যে মোৰ বিধায়ক পদ খাই দিলেও সাম্প্ৰদায়িক সংঘৰ্ষ লগাবলৈ নিদিওঁ, এইদৰে মন্তব্য কৰিছে বিধায়ক অখিল গগৈ। আৰু এইদৰে দেখিবলৈ পোৱা গৈছে তেওঁ বৃহৎ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে আৰু এইদৰে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। আৰু যিহেতু অসম বিধানসভাৰ শৰৎকালীন অধিৱেশন চলি আছে আৰু আজি হৈছে শৰৎকালীন অধিৱেশনৰ দ্বিতীয় দিন, আৰু দ্বিতীয় দিনটোত এইদৰে বিধানসভাত আজি তিনিবাৰকৈ নিলম্বন হ'বলগীয়া হৈছে বিধায়ক অখিল গগৈ। আৰু নিলম্বন হোৱাৰ পাছত তেওঁ কেইবাটাও মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। তেওঁ কৈছে ৰাতিপুৱাৰ পৰা গধূলিলৈকে যদি সদনত হিন্দু মুছলমানৰ আলোচনা কৰি থকা হয় তেনেহ'লে কোনোবা সুস্থ মানুহ বহি থাকিব পাৰিব নেকি, এইদৰে মন্তব্য কৰিছে। আৰু লগতে তেওঁ কৈছে যে মুখ্যমন্ত্ৰীয়ে হিন্দু মুছলমানৰ মাজত সাম্প্ৰদায়িক সংঘৰ্ষ লগাবলৈ শপত খাই লৈছে আৰু মই প্ৰতিবাৰে প্ৰতিবাদ কৰি আহিছোঁ, এইদৰে তেওঁ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। আৰু লগতে কৈছে যে মই যে প্ৰতিবাৰে প্ৰতিবাদ কৰি আহিছোঁ আৰু তাৰ বাবে মোক এতিয়া একেদিনাই তিনিবাৰকৈ নিলম্বন কৰিছে বুলি মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। আৰু লগতে তেওঁ কৈছে আমি অসমীয়া মানুহে হিন্দু মুছলমানৰ কথা পাতি থাকিব নোৱাৰোঁ, কেৱল 26ৰ কথা চিন্তা কৰি হিন্দু মুছলমান কৰি থাকিলে নহ'ব বুলি মন্তব্য কৰিছে। আৰু লগতে তেওঁ এক ডাঙৰ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে যে গোটেই জীৱনৰ বাবে বিধায়ক পদ খাই দিলেও মই মুখ্যমন্ত্ৰীক সাম্প্ৰদায়িক বিষমাস্ত বিয়পাবলৈ নিদিওঁ বুলি এতিয়া মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে অখিল গগৈ। আৰু তেওঁ কি কি মন্তব্য কৰিছে আমাৰ হাতত তেওঁৰ ভাষ্য আছে, দৰ্শকসকলে আগবঢ়াইছে। অসমৰ মুখ্যমন্ত্ৰীয়ে তেওঁ দায়িত্বটো হ'ল সকলোকে সমানে চম্ভালা। তেওঁ নিজে এতিয়া অসমত সাম্প্ৰদায়িক সংঘৰ্ষ লগাবৰ কাৰণে 24 ঘণ্টা বিধানসভাত অকল হিন্দু মুছলমানৰ কথাই কয়। অনবৰতে অসমত হিন্দু মুছলমানৰ মাজত গৃহযুদ্ধ লগাবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই শপত লৈছে, অসম বিধানসভাখনক তাৰ সেই হিচাপত ব্যৱহাৰ কৰিছে। সেইকাৰণে মই বাৰম্বাৰ প্ৰতিবাদ কৰিছোঁ যে অসম বিধানসভাত এনেকৈ অকল হিন্দু মুছলমান হিন্দু মুছলমান হিন্দু মুছলমান কৰি থাকিলে নহ'ব, বন্ধ কৰক। অন্য কথা পাতোঁ, আমি আমাৰ নিবনুৱা সমস্যাৰ কথা, আমাৰ বানপানীৰ কথা, আমাৰ খেতিপথাৰ পানী যোগানৰ কথা, আমাৰ প্ৰত্যেকজন আমাৰ নাৰীসকল ধৰ্ষিতা হৈছে, আমাৰ আইন শৃংখলাৰ কথা, এইবিলাক কথা পাতোঁ। অকল মুখ্যমন্ত্ৰীয়ে 24 ঘণ্টা অকল হিন্দু মুছলমান হিন্দু মুছলমান মুছলমানে হিন্দুক খালে হিন্দুৱে মুছলমানক খালে এইটোকে অকল 24 ঘণ্টা আমাৰ মুখ্যমন্ত্ৰীয়ে কৰিলে। গতিকে প্ৰত্যেকবাৰে প্ৰতিবাদ কৰিছোঁ, বেলেগে প্ৰতিবাদ নকৰে, মই কৰোঁ কাৰণে তিনিবাৰ মোক এক্সপেল কৰিছে, এদিনত তিনিবাৰ এক্সপেল কৰিছে, এতিয়া আকৌ আধা ঘণ্টাৰ কাৰণে এক্সপেল কৰিলে। প্ৰথমবাৰ কৰিলে সেই ছেশ্যনটোৰ কাৰণে, সেই সময়খিনিৰ কাৰণে, ছুটিংটোৰ কাৰণে, তাৰ পিছৰবাৰ কৰিলে 10 মিনিটৰ কাৰণে, এইবাৰ কৰিলে আধা ঘণ্টা। মোৰ দোষটো কি? মই কৈছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপুনি আৰু হিন্দু মুছলমানৰ কথা নক'ব, কাণ বিষাই গৈছে, মূৰ ঘূৰাই গৈছে। আমি নোৱাৰোঁ, অকল অসমীয়া মানুহে হিন্দু মুছলমানৰ কথা পাতি থাকিব নোৱাৰোঁ, আমি ভৱিষ্যতৰ কথা পাতিব লাগে, একেলগে কেনেকৈ অসমীয়া জাতিটোৰ ভৱিষ্যত গঢ়িব লাগে তাৰ কথা পাতিব লাগে। অকল 2026ৰ নিৰ্বাচনক কেন্দ্ৰ কৰি হিন্দু আৰু মুছলমানৰ মাজত যুদ্ধ লগাবৰ কাৰণে চেষ্টা কৰি থাকিলে নহ'ব মুখ্যমন্ত্ৰী ডাঙৰীয়া। আৰু মই মুখ্যমন্ত্ৰীক কৈছোঁ, আপুনি ৰজা নহয় যি মন যায় ইয়াত কৈ থাকিব, আমি চব ইয়াতে সমান সমান MLA, আপুনি নিজৰ ইচ্ছামতে ইয়াতে সাম্প্ৰদায়িক মঞ্চৰূপে আপুনি বিধানসভাক ব্যৱহাৰ কৰিব নোৱাৰে। মই সেইকাৰণে এনেকৈ কোৱাৰ কাৰণে মোক এক্সপেল কৰিছে, এক্সপেল কৰক, হাজাৰবাৰ এক্সপেল হওক, হাজাৰবাৰ ছাছপেনশ্যন হওক, কিন্তু অসম বিধানসভা কেনেকৈ হিন্দু মুছলমানৰ সাম্প্ৰদায়িক ৰাজনীতিৰ এটা ঠাইৰূপে মঞ্চৰূপে ব্যৱহাৰ কৰিবলৈ কেতিয়াও অনুমতি দিয়া নহয়। আজি তিনিবাৰ এক্সপেল কৰিছে, তিনিবাৰ ছাছপেনশ্যন কৰিছে, তিনিবাৰ নহয় 300 বাৰ কৰক, গোটেই জীৱনৰ কাৰণে মোৰ বিধায়ক পদটো খাই দিয়ক, কিন্তু অসমৰ মাটিত হিমন্ত বিশ্ব শৰ্মাক ইমান সাম্প্ৰদায়িক ৰাজনীতি কৰিবলৈ নিদিওঁ। অসমৰ মাটিত
এজন মুখ্যমন্ত্রীয়ে গৃহযুদ্ধ লগাই দিবলে করা চেষ্টাকে আমি কেউ মানি লোক নয়। 2026 চনের নির্বাচনের কারণে 2002 চনের গুজরাটের নিচিনা হিন্দু মুসলমানের এক সংঘর্ষ লগাবর কারণে হিমন্ত বিশ্ব এই করে আছে। এই কথা মানে কোয়ার কারণে মোক এক্সপেল করবি কর, কিন্তু এটা কথা স্পষ্ট যে কোনো পর্যায়ে অসম বিধানসভা কেন সাম্প্রদায়িকতার বাষ্প বিয়পা মঞ্চ হিসাবে কাকো ব্যবহার করবলে দিব নালে। খুব বেয়া দিকলে গৈ আছে, একদম শান্তি সম্প্রীতি বিঘ্নিত হবলে গৈ আছে। সংবিধানের শপথ পাওয়া মুখ্যমন্ত্রীয়ে নিজে যুদ লগাবর কারণে, সিভিল ওয়ার লগাবর কারণে, জাতি ধর্মের মধ্যে কাজিয়া লগাবর কারণে এই প্রচেষ্টা করেছে। আমি সকলে ইয়ার বিরোধিতা করা উচিত। মানে সমগ্র অসমবাসী রাইজ হিমন্ত বিশ্ব শর্মার এই যিকোনো খবরের বাবে যোগাযোগ করক 7099017330 অথবা 7099017।